আকৌ চোৱা মানে পুনৰবাৰ চোৱা look again look again আকৌ ভাবি লোৱা মানে পুনৰবাৰ ভাবি লোৱা think again think again আকৌ পঢ়া মানে পুনৰবাৰ পঢ়া read again read again থু পেলাই দিয়া ধৰি লওক আপুনি তিতা বস্তু এটা খাইছে আৰু আপুনি কৈছে যে মোৰ তিতা লাগিছে মই আপোনাক কৈছো যে থু পেলাই দিয়া মানে বস্তুখিনি উলিয়াই দিয়া spit out ফালি পেলোৱা tear up উলুটাই দিয়া turn over হেকি দিয়া যেনেকৈ আমি কওঁ ৰুটিখন হেকি দিয়া bake it এটা লোৱা কিবা বস্তু আছে আৰু আপোনাক মই কৈছো এটা লৈ লোৱা তুমিও take one আৰু এটা লোৱা মানে এটা নহয় তুমি আৰু এটা লৈ লোৱা take another ৰুৱা বা ৰখা hold on বা hang on খাই থাকা যেনেকৈ আমি কওঁ তুমি খাই থাকা মোৰ হৈ গল keep eating ভালদৰে চুবোৱা chew well চুবোৱাটোক chew বুলি কোৱা হয় ওপৰলৈ চোৱা look up তললৈ চোৱা look down সোঁফালে ঘূৰা মানে সোঁ চাইডে ঘূৰা turn right বাওঁফালে ঘূৰা turn left চিধা যোৱা go straight চিধা বহা মানে চিধাকৈ বহা sit upright থিয় হৈ থাকা মানে নবহিবা থিয় হৈ থকা keep standing বহি থাকা মানে নিথিয় নহবা তুমি বহি থাকা keep sitting মুখ বন্ধ কৰি ৰাখা shut up বা keep mum ভিতৰতে থাকা মানে বাহিৰলৈ নাহিবা ভিতৰতে থাকা stay inside বা stay in বাহিৰত ৰৈ থাকা ভিতৰলৈ নাহিবা বাহিৰত ৰৈ থাকা stay outside এইটো ৰাখা এই বস্তুটো ৰাখা put it তলত ৰাখা মানে বস্তুটো তলত ৰাখা put down উঠোৱা ধৰি লওক কিবা বস্তু এটা পৰি আছে আৰু মই আপোনাক কৈছো যে বস্তুটো উঠোৱা pick up আৰু ফোনটো ৰিচিভ কৰাৰ কাৰণে pick up ইউজ কৰা হয় যেনেকৈ আমি কওঁ pick up the phone মানে ফোনটো উঠোৱা আপোনালোকে ইয়াত অলপো কনফিউজ হ'ব নালাগে যে এই ৱৰ্ডটোৰ মিনিং ইয়াত এনেকুৱা হয় তাত কিয় তেনেকুৱা হয় ইয়াৰ কাৰণ হ'ল ইংলিছৰ কিছুমান এনেকুৱা সেন্টেন্স বা ৱৰ্ড আছে যিবিলাকৰ বিভিন্ন সময়ত বেলেগ ধৰণে ইউজ কৰা হয় বা প্ৰয়োগ কৰা হয় দলিয়াই দিয়া বস্তুটো দলিয়াই দিয়া throw out দলিয়াটোক throw বুলি কোৱা হয় পিন্ধা put on খোলা take off এইটো পিন্ধা wear this এৰি দিয়া leave it ধৰি ৰাখা hold it গাঠিটো বন্ধা tie the knot knot মানে হৈছে গাঠি আৰু বন্ধা মানে হৈছে টাই গাঠিটো খোলা untie the knot এটো যিটো কে হয় কেটো সাইলেন্ট ওয়ার্ড হয় উস্তাদি নামাৰিবা don't boast থিয় নহবা মানে বহি থকা তুমি থিয় নহবা don't stand বকবকাই নাথাকিবা মানে বকবক কৰি নাথাকিবা don't prattle মই বেছি দেৰিলৈকে শুই থাকিলো মানে বহুত দেৰিলৈকে শুই থাকিলো I overslept
আজি মোৰ ছুটি হয় মানে আজি মোৰ বন্ধ হয় I am off today I am off today কালিতকৈ আজি অলপ গৰম হয় মানে যোৱা কালিতকৈ আজি অলপ বতৰটো গৰম হয় A little hotter than yesterday A little hotter than yesterday কালিতকৈ আজি অলপ ঠাণ্ডা হয় A little cooler than yesterday A little cooler than yesterday